মাই ডেৰ ষ্টুডেণ্টছ তোমালোকে বহুতে মোক মানে কমেণ্ট ছেকশ্যনত জনাইছিলা যে ছাৰ আমাৰ ছাইন্সৰ কমন কুৱেশ্যন দিব লাগে ছ' তোমালোকৰ অনুৰোধ ক্ৰমে মই তোমালোকৰ হ'ব লগা ছাইন্সৰ কিছুমান কমন কুৱেশ্যন মই লৈ আহিছোঁ ছ' ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু যদিহে তোমালোকে মোৰ চেনেলৰ নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিবা ঠিক আছে এতিয়া তোমালোকক মই এইবাৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ছাইন্সৰ কমন কুৱেশ্যন কেইটামান তোমালোকক দিবলৈ চেষ্টা কৰিম ছ' প্ৰথম কুৱেশ্যনটো আছে যে সন্তুলিত ৰাসায়নিক সমীকৰণ কি ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলিত কৰিব লাগে ছ' সেইটো ফাৰ্ষ্ট কুৱেশ্যন কমন কুৱেশ্যন মেট্ৰিক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন মই খালী কুৱেশ্যনবিলাক কৈ যাম তোমালোকে চাই যোৱা ইচিড এটাৰ জলীয় দ্ৰব্যই কিয় বিদ্যুৎ পৰিবহণ কৰে ব্যাখ্যা কৰা তিনি নম্বৰ আছে উপযুক্ত চিত্ৰৰ সহায়ত এমিবাৰ খাদ্য আহৰণ প্ৰক্ৰিয়া বৰ্ণনা কৰা ছয় নম্বৰ আছে জৈৱ অনুঘটকবোৰ কি এইবোৰৰ কাৰ্য কি পাঁচ নম্বৰ আছে আমাৰ তেজত থকা শ্বকণাবিদৰ নাম লিখা আৰু তাৰ কাৰ্য ব্যক্ত কৰা তাৰপিছত আছে এ টি পি কি ইয়াক কোষৰ বেছিভাগ কোষীয় প্ৰক্ৰিয়াৰ শক্তি মুদ্ৰা হিচাপে জনা যায় কিয় এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট আছে সাত নম্বর কোশন এটা পরিষ্কার চিহ্নিত চিত্রর সহায়ত স্নায়ক এটার বর্ণনা করা তারপর আছে আট নম্বর কোয়েশন আছে প্রতিপ ধিনু ধনু এটার বর্ণনা দিয়া ন নম্বর কোয়েশন আছে একলিঙ্গি পুষ্প কেনদরে উভয় লিঙ্গী পুষ্প পুষ্পতক ব্লেক এটা এটাক উদাহরণ দিয়া তারপর দশ নম্বর কোয়েশেন ইতর পরাজক ঘটাত সহায় করা কাৰক দুটাৰ নাম লিখা এটা বীজ আৰু এটা ফলৰ বিকাশ কেনেদৰে ঘটে এঘাৰ নম্বৰ আছে ত্ৰিছ চেণ্টিমিটাৰ ভাজবে উত্তল দাপন এখনৰ ফকাশ দৰ্গ নিৰ্ণয় কৰা টুৱেলভ নম্বৰ কুৱেশ্যন আছে টেন ভি বিভদ ভেদৰ দুটা বিন্দুৰ মাজেৰে ফাইভ চি আধান চালিত কৰোঁতে কিমান কাৰ্য কৰিব লাগিব তেৰ নম্বৰ কুৱেশ্যন আছে দুডাল চুম্বুক বলৰেখাই কিয় পৰস্পৰে পৰস্পৰ কটাকটি নকৰে ইম্পৰ্টেণ্ট কুৱেশ্যন আছে জীৱই নিম্নীকৰণ চৰি জীৱ নিম্নীকৰণ পদাৰ্থ পৰিৱেশত প্ৰভাৱ পেলাব পৰা দুটা সম্ভাৱনাৰ বিষয়ে লিখা পোন্ধৰ নম্বৰ কুৱেশ্যন আছে এটা খাদ্য শৃংখলাৰ বিভিন্ন পৌষ্টিক স্তৰসমূহৰ বিষয়ে উদাহৰণসহ লিখা ষোল্ল নম্বৰ কুৱেশ্যনটো অলপ দীঘলীয়া কুৱেশ্যন এটা ধাতৱযোগ এ লঘু হাইড্ৰ'ক্লৰিক এচিডৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে যি গেছটোৱে এডাল জ্বলি থকা মম নোমোৱাই এই উৎপন্ন হোৱা গেছটো চিনাক্ত কৰা বিক্ৰিয়াটোত উৎপন্ন হোৱা দুটা যৌগ কেলচিয়াম ক্লোৰাইড হ'লে কেলচিয়াম ক্লোৰাইড হ'লে ধাতৱ যৌগ এৰ নাম লিখা আৰু বিক্ৰিয়াটোত সন্তুলিত ৰাসায়নিক সমীকৰণটো লিখা সোতৰ নম্বৰ আছে এচিড বৰষুণ কি ই আমাৰ জলজ জীৱৰ ওপৰত কেনেদৰে প্ৰভাৱ পেলায় নেক্সট আছে নেক্সট কুৱেশ্যনটো আছে যদি থ্ৰী এম এল মান ছ'ডিয়াম ছালফেটৰ দ্ৰব এটা থ্ৰী এম এল মান বেৰিয়াম ক্ল'ৰাইডৰ দ্ৰবৰ সৈতে মিহলোৱা হয় তেন্তে এটা বগা অদ্ৰাৱ পদাৰ্থ উৎপন্ন হয় ইয়াতে কোৱা হৈছে ওপৰৰ বিক্ৰিয়াটো ৰাসায়নিক সমীকৰণটো লিখা তাৰপিছত দুই নম্বৰ আছে ওপৰৰ বিক্ৰিয়াটোত উৎপন্ন হোৱা বগা অদ্ৰাৱ পদাৰ্থটো কি এই বিক্ৰিয়াটো কি প্ৰকাৰৰ ৰাসায়নিক বিক্ৰিয়াৰ অন্তৰ্গত তাৰপিছত ঊনৈছ নম্বৰ কুৱেশ্যন আছে জাৰণ আৰু বিজাৰণ প্ৰক্ৰিয়াবোৰ কি উদাহৰণৰ সৈতে বুজাই লিখা বিছ নম্বৰ আছে যে মেণ্ডেলিবৰ পৰ্যাপ্ত তালিকাত মৌলবোৰক কি ভিত্তিত সজোৱা হৈছিল গিলিয়ামৰ উপৰিও আন কোন কেইটা মৌলৰভাৱে মৌলকেইটা আৱিষ্কাৰ হোৱাৰ পূৰ্বেই মেণ্ডেলিভ তেওঁৰ তালিকাত ঠাই ৰাখি থৈ গৈছিল টুৱেণ্টি ওৱান নাম্বাৰ মৌলবোৰ শ্ৰেণী বিভাজন কৰাৰ প্ৰয়োজনীয়তা কি নিউলেছৰ অস্ত্ৰ সূত্ৰৰ সীমাবদ্ধতাবোৰ উল্লেখ কৰা টুৱেণ্টি টু নাম্বাৰ কুৱেশ্যন মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংশ কি যিকোনো গোন্ধক যিকোনো গন্ধ কেনেদৰে নিৰ্ণয় কৰিব পৰা যায় টুৱেণ্টি থ্ৰী নম্বৰ আছে কিছুমান সংবেদনশীল উদ্ভিদৰ পাতৰ চলনৰ পৰিঘটনাটো আৰু কাণ্ডৰ কুমলীয়া আগৰ পোহৰৰ দিশত গতি কৰা পৰিঘটনাটোৰ মাজৰ পাৰ্থক্য কি এতিয়া নেক্সট অমৰা বা প্লেচনটা কি ই কি কাৰ্য সম্পন্ন কৰে টুৱেণ্টি ফাইভ নম্বৰ আছে অংকুৰ কি বীজ এটাৰ কোন অংশৰ পৰা ভৱিষ্যতৰ কাণ্ড আৰু ভৱিষ্যতৰ শিপা বিকশিত হয় ইয়াৰ কোন অংশ খাদ্য সঞ্চয় কৰি ৰাখে তাৰপিছত নেক্সট টুৱেণ্টি ছিক্স নম্বৰ মানুহে কেইজৰ যৌন ক্ৰমজম বহন কৰে মানুহৰ ক্ষেত্ৰত সন্তানৰ লিংগ কেনেদৰে নিৰ্ধাৰণ কৰা হয় মানুহে এইটো তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰপিছত আছে টুৱেণ্টি চেভেন নম্বৰ আৰ্জিত আৰু বংশানুক্ৰমিক চৰিত্ৰসমূহ কি ব্যাখ্যা কৰা টুৱেণ্টি এইট নম্বৰ আছে বৈদ্যুতিক বাটনি মানে কি বুজা কোক বৈদ্যুতিক বাল্ব এমিটাৰ আৰু প্লাগ ছবিৰ সৈতে এটা বৈদ্যুতিক বাটনিৰ চিত্ৰ অংকন কৰা টুৱেণ্টি নাইন নম্বৰ উমৰ সত্ৰটো লিখা নিক্ৰম তাৰৰ ভি ওৱান লেখখন অংকন কৰা তাৰপিছত আছে দুডাল বৃত্তাকাৰ কুণ্ডুলি এ আৰু বি পৰস্পৰ ওচৰা ওচৰিকৈ ৰখা হৈছে এই কুণ্ডলীত প্ৰভা পৰিৱৰ্তন হ'লেই বি কুণ্ডলীত প্ৰভা আবিষ্ট হ'বনে কাৰণ দৰ্শুৱায় তাৰপিছত থাৰ্টি ওৱান নম্বৰ এজন মানুহে ওচৰৰ বস্তুবোৰ স্পষ্টকৈ দেখা নাপায় কিন্তু দূৰৰ বস্তুবোৰ ভালকৈ দেখা পায় মানুহজনৰ বিকাটো কি হ'ব পাৰে বিকাটো সংশোধন দেখুৱাই ৰশ্মিচিত্ৰ অংকন কৰা থাৰ্টি টু নম্বৰ যে সূৰ্যৰ পোহৰৰ হাত এটা ৰঙেৰে গঠিত নিউটনৰ এই ধাৰণাটো প্ৰমাণ কৰিবলৈ বগা পোহৰৰ বৰ্ণালীৰ পুনৰ সংযোজনৰ ৰশ্মিচিত্ৰ অংকন কৰি ব্খা কৰা তাৰপিছত নেক্সট থাৰ্টি থ্ৰী নাম্বাৰ সৌৰ কোক সৌৰ কোক ফলক কি সৌৰ কোক ব্যৱহাৰৰ সুবিধাসমূহ কি কি তাৰপিছত থাৰ্টি ফ'ৰ নাম্বাৰ ধাতুৰ ঘাট সহনীয়তাৰ সংজ্ঞা লিখা তাৰপিছত থাৰ্টি ফাইভ নাম্বাৰ বহুৰূপ কি কাৰ্বনৰ বহুৰূপ দুটাৰ নাম লিখা থাৰ্টি ছিক্স নাম্বাৰ উদাহৰণৰে সৈতে উভয়দৰ্মী অক্সাইড ব্যাখ্যা কৰা থাৰ্টি চেভেন কাৰ্বনৰ যি ধৰ্ম দুটাৰ বাবে অজস্র কাৰ্বনযোগ পোৱা যায় সেই ধৰ্ম দুটা উল্লেখ কৰা তাৰপিছত আছে থাৰ্টি এইট নম্বৰ ইথানলক ক্ষাৰকীয় কে এম এন অ' ফ'ৰৰ সৈতে উত্তপ্ত কৰিলে সংঘটিত হোৱা বিক্ৰিয়াটো লিখা এই বিক্ৰিয়াটোৰ বিক্ৰিয়াজাত পদাৰ্থটোৰ নাম লিখা তাৰপিছত নেক্সট আছে তলত দিয়াবোৰৰ ইলেক্ট্ৰন বিন্দু গঠন অঁকা এইটো আছে প্ৰপানল আৰু এটা আছে প্ৰপাইন তাৰপিছত নেক্সট আছে অসমপৃক্ত কাৰ্বন চেনিক কি তাৰপিছত আছে লোহা জোৰা দিয়া সময়ত অক্সিজেন আৰু ইথাইন দহ দহন কৰা হয় ইথাইনৰ লগত বায়ু কিয় ব্যৱহাৰ কৰা নহয় ব্যাখ্যা কৰা এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰপিছত ফৰ্টি টু নাম্বাৰ বিউটেনৰ গঠন সমযোগী দুটাৰ গঠন আৰু সিহঁতৰ নাম লিখা তাৰপিছত নেক্সট ফৰ্টি থ্ৰী নম্বৰ কুৱেশ্যন আছে তলৰ উক্তিসমূহ ৰাস ৰাসায়নিক সমীকৰণৰ ৰূপত লিখা আৰু সন্তুলন কৰা এটা দুটা আছে এক নম্বৰ আছে হাইড্ৰজেন ছালফাইডে বায়ুত দাহিত হৈ পানী আৰু ছালফাৰ ডাই অক্সাইড উৎপন্ন কৰে দুই নম্বৰ আছে পটেছিয়াম ধাতে পানীৰ সৈতে বিক্ৰিয়া কৰি পটেছিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে তাৰপিছত ফৰ্টি ফ'ৰ নম্বৰ তোমাৰ হাতত এ আৰু বি দুটা দ্ৰব্য আছে দ্ৰব্য এৰ পি এইচৰ মান ছিক্স আৰু দ্ৰব বিৰ পি এইচৰ মান এইট কোনটো দ্ৰবত হাইড্ৰজেন আইনৰ গাৰতা বেছি কোনটো আলমিক আৰু কোনটো ক্ষাৰকীয় চ' এইটো ফৰ্টি ফ'ৰ ফৰ্টি ফাইভ এখিলা পাতৰ প্ৰস্তোছে আকা আৰু তাক সঠিকভাৱে চিহ্নিত কৰা ফৰ্টি ছিক্স পাতত থকা সেউজীয়া বিন্দুবোৰৰ নাম লিখা এইবোৰৰ কি কাৰ্য প্ৰদৰ্শন কৰে ফৰ্টি চেভেন পেশিকক কেনেদৰে তাৰ আকৃতি সলনি কৰে ফৰ্টি এইট নম্বৰ আমাৰ শৰীৰত আই ঋণৰ গুৰুত্ব কি ফৰ্টি নাইন নম্বৰ ঋণুৰ দ্বাৰা বংশবিস্তাৰ কৰাটো কোনো এক জীৱৰভাৱে কেনেদৰে লাভদায়ক হ'ব পাৰে ফিফটিন নম্বৰ স্পাইৰ গাইৰাই কেনেদৰে বংশবিস্তাৰ কৰে তাৰপিছত ফিফটি নম্বৰ উত্তৰ লেন্স এখনৰ দুগুণ ফকাছ দূৰত্বত এটা লক্ষ্য বস্তু ৰাখি ইয়াৰ ৰেখাচিত্ৰ অংকন কৰা ফিফটি টু লেন্সৰ ক্ষমতাৰ সংজ্ঞা লিখা ইয়াৰ এছাই একক কি ফিফটি থ্ৰী নম্বৰ এটা বৈদ্যুতিক বাল্বৰ তাঁৰ দ্বাৰাই পাঁচ মিনিট সময়ত জিৰ' পইণ্ট ছিক্স এ প্ৰভাহ লয় বাটনিটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱে ফিফটি ফ'ৰ পৰিবাহী এডালৰ ভিতৰত বৈদ্যুতিক আধান কেনেকৈ প্রবাহিত হয় ব্যা কৰা পেলনীয়া আৱৰ্জনাৰ সমস্যা হ্ৰাস কৰিবলৈ তুমি কি পদক্ষেপ গ্ৰহণ কৰিবা তাৰপিছত ফিফটি ছিক্স আমি সৃষ্টি কৰা জীৱ জীৱ অনিমীকৰণ পদাৰ্থবিলাকৰ পৰা হোৱা দুটা সমস্যাৰ উল্লেখ কৰা বৈদ্যুতিক মটৰত ফলা আঙুঠিৰ ভূমিকা কি চৰি এইটো ফলানে ক'লা আছিলে যিয়ে নহওক ফিফটি এইট ব্ৰাইন কাগ বোলে এই ব্ৰাইনৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত কৰিলে কি পদাৰ্থ উৎপন্ন হয় ওপৰৰ বিক্ৰিয়াটোৰ বাবে সন্তুলিত ৰাসায়নিক সমীকৰণটো লিখা তাৰপিছত নেক্সট আছে ফিফটি নাইন নম্বৰ এটা বিকাৰত অলপমান কপাৰ অক্সাইড লোৱা বিকাৰটো লৰাই থাকি তাত তাত লাহে লাহে লুগুহাইড্ৰ'ক্লৰিক এচিড যোগ কৰা আৰু তলত দিয়া প্ৰশ্নবোৰ উত্তৰ দিয়া এটা হ'ল দ্ৰব্যটোৰ দ্ৰব্যৰ ৰংটো কি কপাৰ অক্সাইড কি কপাৰ অক্সাইডত কি ঘটিছে ওপৰৰ বিক্ৰিয়াটোৰ বাবে সন্তুলিত ৰাসায়নিক সমীকৰণটো লিখা তাৰপিছত আছে আধুনিক পৰ্যবেত সূত্ৰটো লিখা আধুনিক পৰ্যবেত তালিকাই মেণ্ডেলিবৰ পৰ্যব্ত তালিকাত থকা আহোৱাবোৰ কিদৰে দূৰ কৰিছিল তাৰপিছত আছে নিউ লেণ্ডছৰ অস্ত্ৰসূত্ৰটো কি নিউলেণ্ডছৰ অস্ত্ৰসূত্ৰৰ সীমাবদ্ধতাবোৰ কি কি আছিল ছিক্সটি টু পৰাগ যোজন কি পৰাগযোজন আৰু নিষেচনৰ মাজত কিবা পাৰ্থক্য আছেনে স্ব পৰাগজক ইটৰ প্ৰাগজগৰ পৰা কি ধৰে পৃথক ঋতুচক্ৰ কেনেদৰে সংঘটিত হয় তাৰপিছত ছিক্সটি ফ'ৰ নতুন এটা প্ৰজাতিৰ উৎপত্তিৰ কাৰণে কি কি উপাদানে অৰিহণা যোগাই ব্য়া কৰা ছিক্সটি ফাইভ ভৌগোলিকভাৱে হোৱা পৃথিৱীকৰণ বুলিলে কি বুজা স্বপৰাগজক ঘটা উদ্ভিদ প্ৰজাতি এটাৰ বাবে ই প্ৰজাতিকৰণৰ এটা প্ৰধান কাৰক হ'ব পাৰেনে কিয় পাৰে বা কিয় নোৱাৰে মানুহৰ মস্তিষ্কৰ অংগসমূহৰ নাম লিখা চেৰিবেলামৰ দ্বাৰা নিয়ন্ত্ৰিত ক্ৰিয়াকলাপসমূহ ব্যক্ত কৰা অক্সিন কি এজোপা গছৰ বৃদ্ধিত ই কেনেদৰে সহায় কৰে বগা পোহৰৰ বিচ্ছোৰণ মানে কি বুজা প্ৰিজমৰ ধাৰা বগা পোহৰৰ বিচ্ছোৰণৰ ৰশ্মিচিত্ৰ অংকন কৰা প্ৰেজ বাই ইয়াতে আছে প্ৰেজ প্ৰেজ বায় পিয়াকি নিকট দৃষ্টিগ্ৰস্ততাৰ সংশোধন দেখুৱাই ৰশ্মিচিত্ৰ অংকন কৰা তাৰপিছত আছে ৰোধকৰ এছ আই একক লিখা এটা বৈদ্যুতিক মটৰে দুইশ বিছ ভি উৎসৰ পৰা ফাইভ এ প্ৰভাৱ লয় মিঠাটোৰ ক্ষমতা আৰু দুই ঘণ্টাত ই ব্যয় কৰা শক্তি উলিওৱা এটা বৈদ্যুতিক প্ৰভাৱে যোগান ধৰা শক্তিৰ হাৰ কিহে নিৰূপণ কৰে এট দ্ৰদৰ এটা বৈদ্যুতিক চোলাই দুই ঘণ্টা চলতে মইনৰ পৰা ফিফটিন এ প্ৰভাহ লয় চোলাটোত তাপ উৎপন্ন হোৱা হাৰ উলিওৱা তাৰপিছত আছে নেক্সট চিহ্নিত চিত্ৰৰ সহায়ত এটা বৈদ্যুতিক জেনেৰেটৰৰ মূল নীতিৰ ব্যাখ্যা কৰা চেভেণ্টি থ্ৰী শক্তিৰ উৎস এটা প্ৰদূষণমুক্ত হ'ব পাৰেনে কিয় পাৰে বা কিয় নোৱাৰে মহাসমুদ্ৰৰ পৰা পাব পৰা শক্তিৰ দুটা সীমাবদ্ধতা লিখা ছেভেণ্টি ফ'ৰ পানী দুৰ্বীভূত হোৱা দুটা ধাতৱ অক্সাইডৰ নাম লিখা ছেভেণ্টি ফাইভ অক্সাইডৰ পৰা ধাতু উৎপন্ন কৰিবলৈ কি ৰাসায়নিক পদ্ধতি প্ৰয়োগ কৰা হয় উদাহৰণেৰে সৈতে ব্যাখ্যা কৰা চেকা লগা কাপোৰৰ পাত্ৰ নিমু বা তেতেলীৰ ৰছেৰে পৰিষ্কাৰ কৰা তোমালোকে নিশ্চয় দেখিছা পাত্ৰবিলাক পৰিষ্কাৰ কৰিবলৈ টেঙাজাতীয় বস্তু কিয় ব্যৱহাৰ কৰে বুজাই লিখা প্ৰতিস্থাপন বিক্ৰিয়া কায় বুলি উদাহৰণৰ সৈতে ব্যাখ্যা কৰা তাৰপিছত আছে পৰীক্ষাৰ সহায়ত এলকহল আৰু কাৰ্বক্সিলিক এচিডৰ মাজৰ প্ৰভেদ কিদৰে দেখুৱাব পাৰি তাৰপিছত আছে ধাতুৰ সদনৰ বাবে ব্যৱহাৰিত বিদ্যুৎ পৰিশোধন পদ্ধতিটো ব্যাখ্যা কৰা তাৰপিছত এটি নম্বৰ ইথানৈক এচিডে কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত কিদৰে বিক্ৰিয়া কৰে ৰাসায়নিক বিক্ৰিয়াবোৰ লিখা চাবোনৰ মূলি আঁতৰোৱা প্ৰক্ৰিয়া ব্যাখ্যা কৰা তাৰপিছত আছে এইট্টি টু দুটা জৈৱ অনুঘটকৰ নাম লিখা উদ্ভিদৰ দাহত খাদ্যৰ কেনেদৰে সংবহন ঘটে তাৰপিছত আছে এইট্টি ফ'ৰ জীৱাশ্ম ইন্ধনৰ দুটা উদাহৰণ দিয়া এইট্টি ফাইভ আছে আমাৰ তেজত থকা চাচকণাবিদৰ নাম লিখা কোনবিধ কাৰ্য কণাবিধৰ কাৰ্য উল্লেখ কৰা একশ্যন আৰু ডেনড্ৰইড ডেনড্ৰইডৰ মাজত দুটা পাৰ্থক্য লিখা তাৰপিছত এইট্টি চেভেন আছে প্ৰজনন প্ৰক্ৰিয়াত ডি এন এৰ পূৰ্তি লিপিকৰণৰ প্ৰয়োজনীয়তা কি এইটিএট পোন্ধৰ চেণ্টিমিটাৰ ফকাজ দুৰ্গৰ উত্তল দাপন এখনৰ পৰা টেন চেণ্টিমিটাৰ দূৰত্বৰ এটা বস্তু ৰখা হ'ল প্ৰতিবিম্বতৰ অৱস্থান আৰু প্ৰকৃতি নিৰ্ণয় কৰা এইট্টি নাইন ফাইভ চেণ্টিমিটাৰ দৈৰ্গৰ বস্তু এটা টেন চেণ্টিমিটাৰ ফকাছ দৰ্গৰ অবিহাৰী লেন্স লেন্স এখনৰ পৰা পঁচিছ চেণ্টিমিটাৰ দূৰত্বত ৰখা হ'ল ইয়াৰ ৰশ্মিচিত্ৰ আকা তাৰপিছত নাইনটিন নাম্বাৰ এটা বৈদ্যুতিক বাল্বৰ তাঁৰডালে টেন মিনিট সময়ত মানে দহ মিনিট সময়ত জিৰ' পইণ্ট ফাইভ এ প্ৰভাৱ হয় বৰ্তনীদৌৰ চালিত হোৱা বৈদ্যুতিক আধাৰৰ পৰিমাণ উলিওৱা ছিক্স বি বেটাৰী এটাৰ মাজেৰে চালিত হওঁতে প্ৰতি কুলম্ব কুলম্ব আধানৰ কিমান শক্তি দিয়া হয় অজন স্তৰক স্বৰৰ কেনেকৈ অৱসয় ঘটিছে চমুকৈ ব্যাখ্যা কৰা নাইণ্টি থ্ৰী এটা বৈদ্যুতিক মটৰৰ কাৰ্যপ্ৰণালী ব্যাখ্যা কৰা তাৰপিছত আছে নাইণ্টি ফ'ৰ অজৈৱ নিম্নীকৰণ পদাৰ্থই পৰিৱেশত প্ৰভাৱ পেলাব পৰা যিকোনো দুটা সম্ভাৱনাৰ বিষয়ে লিখা নাইণ্টি ফাইভ ইচিৰে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধারণত কোনটো গেস নির্গত হয় এটা উদাহরণ হইতে বুঝাই লেখা। হরমোন কি উদ্ভিদ বিদিত অরিহা যোগা হরমোন বা হঞ্জীবনী পদার্থর এটা উদাহরণ দিয়া নাইনটি সেভেন জলানুবেগ কি এটা পরীক্ষামূলক আর্হির সহায়ত জলানুবেগ প্রদূর্শিত করা নাইনটি এইট সুপুষ্পক যৌন প্রজনন প্রজন বিক্রিয়া প্রক্রিয়া বর্ণনা করা প্ৰজনন প্ৰক্ৰিয়াই কোনো প্ৰজাতিৰ জীৱৰ অবাধিৰ স্থিতি ৰক্ষা কৰাত কেনেকৈ সহায় কৰে হাণ্ড্ৰেড নম্বৰ ক্ৰম বিকাশ আৰু শ্ৰেণী বিভাজনৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰে মানুহে কেইজন লিংগ ক্ৰমজম কেইজন লিংগ ক্ৰমজম বহন কৰে মানুহৰ সন্তানৰ ক্ষেত্ৰত লিংগ পৰি নিৰ্ধাৰণ কেনেদৰে কৰা হয় ব্যাখ্যা কৰা ৰাতিপুৱা সূৰ্যক ৰঙাচোৱা দেখি কিয় কলডীয় দ্ৰৱণত পোহৰৰ বিক্ষিপ্তিকৰণ পৰ্যবেক্ষণৰ সঁজুলিৰ ৰশ্মিচিত্ৰ অংকন কৰা বিছ চেণ্টিমিটাৰ বিছ ডিগ্ৰী চেলচিয়াছ উষ্ণতাত এক মিটাৰ দৈৰ্গৰ ধাতুৰ তাঁৰ এডালৰ ৰোড টুৱেণ্টি ছিক্স যদি তাঁৰডালৰ বেজ জিৰ' পইণ্ট জিৰ' চেণ্টিমিটাৰ হয় তেন্তে সেই উষ্ণতাত ধাতুৰ ৰোধকতা কিমান হ'ব ফৰৰ ৰোধক এটাত প্ৰতি ছেকেণ্ডত উৎপন্ন হোৱা তাপ হাণ্ড্ৰেড জোল ৰজকটোৰ দুই মূৰৰ মাজত বিভ বিভেদ বুলিব হাণ্ড্ৰেড ফাইভ চলনেডে কেনেদৰে চুম্বুকৰ ধৰে আচৰণ কৰে বুজাই লিখা হাণ্ড্ৰেড ছিক্স এটা আদৰ্শ শক্তি উৎসৰ গুণসমূহ কি কি হাণ্ড্ৰেড ছেভেন তোমাক এটা হাতুৰি এটা বেটাৰী এটা বাল্ব অলপ তাঁৰ আৰু এটা ছুইচ দিয়া হ'ল এই বস্তুবোৰৰ ব্যৱহাৰ কৰি ধাতু আৰু অধাতু কেনেকৈ চিনাক্ত কৰিবা হাণ্ড্ৰেড এইট ইলেক্ট্ৰন স্থানান্তৰ স্থানান্তৰৰ জৰিয়তে ছ'ডিয়াম ক্ল'ৰাইডৰ গঠন ব্যাখ্যা কৰা তাৰপিছত উভয়দৰ্মী অক্সাইড কাকবোলে উভয়দৰ্মী অক্সাইডৰ দুটা উদাহৰণ দিয়া এষ্টাৰিভৱন বিক্ৰিয়া কি এচিড অনুঘটকৰ উপস্থিতিত ইথানৈয়িক এচিডে ইথানলৰ লগত বিক্ৰিয়া কৰিলে উৎপন্ন হোৱা পদাৰ্থটোৰ নাম আৰু গঠন লিখা হাণ্ড্ৰেড ইলেভেন সমগনীয় শ্ৰেণীকাকবলৈ উদাহৰণ দি বুজাই লিখা ছ' ওৱান হাণ্ড্ৰেড এণ্ড ইলেভেন কুৱেশ্যন তোমালোকে মই কমন দিবলৈ চেষ্টা কৰিলোঁ ছ' এইবিলাকৰ পৰা কিছুমান কুৱেশ্যন কমন আহিব আৰু তোমালোকে নিজাববীয়াকৈ মেইন কিতাপটো বেছি বেছিকৈ টেক্সটবুকটো পঢ়িব লাগিব কাৰণ তোমালোকে এই কমন কুৱেশ্যনৰ ওপৰত ভিত্তি কৰিলেও তোমালোকে পৰীক্ষাত পাছ কৰিব নোৱাৰিবা বা পাছ কৰিলেও তোমালোকে ভাল এটা ৰিজাল্ট কৰিব নোৱাৰিবা কমন কুৱেশ্যনৰ ওপৰত ভিত্তি নকৰিবা কমন কুৱেশ্যনবিলাক তোমালোকে ভালদৰে চাবা কিন্তু তথাপি তোমালোকে মেইন কেইটাৰটো বেছি বেছিকৈ পৰিবা আৰু বাকী কুৱেশ্যনবিলাকো পৰিবা তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰি মই ভিডিঅ'টো ইয়াতে সামৰিছোঁ